অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী পদ্মনা বৰদলৈৰ সৈতে বাৰ্তালাপ। বাৰ্তালাপ গ্ৰহণ কৰা চন্দন কুমাৰ নাথ। নমস্কাৰ, মই চন্দন কুমাৰ নাথ, তেজপুৰ কেন্দ্ৰীয় বিশ্ববিদ্যালয়ৰ যোগাযোগ আৰু সাংবাদিকতা বিভাগৰ ছাত্ৰ। পোনপ্ৰথমে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ এই বিশেষ অনুষ্ঠান যুৱ বাৰ্তালাপৰ মাজলৈ। আপোনালোক সকলোৱে জ্ঞাত যে আমি যুৱ বাৰ্তালাপত বিশেষকৈ তিনিটা দিশৰ ওপৰত আলোচনা কৰোঁ, সাংস্কৃতিক, ৰাজনৈতিক আৰু শিক্ষাৰ ওপৰত। সেই সাংস্কৃতিক দিশৰ ওপৰত আজি আলোচনা কৰিবলৈ লৈছোঁ আৰু বিশেষকৈ আমি আজি নিমন্ত্ৰিত কৰি আনিছোঁ ৰাষ্ট্ৰীয় পৰ্যায়ৰ এজন সংগীত শিল্পী বুলি ক'ব লাগিব তেওঁক, কিয়নো তেওঁ অসমৰ নাম ইতিমধ্যে বহুত জিলিকাই তুলিছে। সাৰেগামাৰ পৰা ইণ্ডিয়ান আইডল আৰু শেহতীয়াভাৱে কালাৰ্ছৰ ৰাইজিং ষ্টাৰত গৈছিলে। আৰু যেতিয়া আমি তেওঁক টিভিত দেখা পাওঁ তেতিয়া আমাৰ মনটো ভাল লাগে যে অসমৰ এজন খিলঞ্জীয়া ভূমিপুত্ৰ তাত দেখিবলৈ পাইছোঁ। ঠিক তেনেদৰে আমি এটা ট্ৰেণ্ড চলাই গৈ আছোঁ সাংস্কৃতিক দিশৰ ওপৰত। আমি দাদাৰ লগত যোৱা 10 দিন ধৰি কথা পাতি আছিলোঁ, কিন্তু দাদাৰ অলপ ব্যক্তিগত বিজি আছিল বাবে আমি টাইমটো দিব পৰা নাছিলে। কিন্তু যি কি নহওক, আজি আমাৰ সৌভাগ্য দাদাই আমাক ব্যস্ততাৰ মাজত অকণমান টাইম দিম বুলি ক'লে, 30 মিনিট, সেয়াই আমাৰ কাৰণে যথেষ্ট। গতিকে বেছি পলম নকৰি আজিৰ আমাৰ এই যুৱ বাৰ্তালাপৰ বিশেষ অনুষ্ঠান আমি আৰম্ভ কৰিবলৈ লৈছোঁ আৰু পদ্মনাভ দাদাৰ পৰা কিছু ভাল ভাল কথা গ্ৰহণ কৰিব পাৰিম বুলি আশা ৰাখিছোঁ। হয় দাদা, আপুনি দুআষাৰ ক'ব পাৰে। থেংক ইউ চন্দন, মই যুৱ বাৰ্তালাপৰ সমূহ কৰ্মকৰ্তা তোমাক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি এই সুন্দৰ অনুষ্ঠানত মোক সহভাগী হিচাপে নিমন্ত্ৰণ কৰাৰ বাবে। আৰু লুকিং ফৰৱাৰ্ড, বহুত মানুহ ইয়াতে আহিছে, কি কৰিব লাগে তেনেকৈ নাজানো এতিয়া, কাৰণ আমি গান গাই অহা মানুহ আৰু তোমাকে কিবা এটা টপিকত ডিছকাশ্যন দিছা, ইমান ডিছকাশ্যন তেনেকৈ কৰিবলৈ নাজানো, বাট এনিৱেজ ইয়াতে আহি ভাল লাগিছে আৰু সকলোৰে মত বিনিময় শুনিম। হয় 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 দাদা, হয়। আমি বিশেষকৈ দাদা এটা আপোনাক যিটো পাৰ্টিকুলাৰ এটা টপিক দিছিলোঁ সেই বিষয়ে আপুনি দুআষাৰ ক'ব, তাৰপিছত আমি আমাৰ ইণ্টাৰেক্টিভ ছেশ্যন এটা থাকিব, আমাৰ অংশগ্ৰহণকাৰীসকলে আপোনাৰ লগত কথা পাতিব। আৰু বিশেষকৈ অংশগ্ৰহণকাৰীসকলক এটা ৰিকুৱেষ্ট থাকিব, আপোনালোকে নিজৰ নাম, নিজৰ ঠাইৰ নাম বা ইউনিভাৰ্চিটিৰ নামটো ক'ব আৰু দাদাৰ লগত পোনপটীয়াভাৱে যোগাযোগ কৰিব পাৰে যিকোনো প্ৰশ্ন উত্তৰ পোনপটীয়াভাৱে। হয় দাদা, মই মানে ভাবো যে ধৰা মোৰ পাৰ্চনেল এটা হেৰি অপিনিয়ন হয় যে ধৰা নতুন হওক বা পুৰণি হওক সবৰে নিজৰ এটা সুকীয়া স্থান আছে। আৰু লিৰিক্সৰ ক্ষেত্ৰত যিটো তোমাক টপিকটো দিছা আজিৰ টপিক যে আধুনিক শব্দৰ প্ৰয়োগ অসমীয়া সংগীতৰ পূৰ্বক সেই সৰলতা ম্লান পোৱাবলৈ লৈছে নেকি, ডাইৰেক্টলি বস্তুটো য়েছো নহয় আৰু ডাইৰেক্টলি নো নহয়, কাৰণ নিজৰ নিজৰ সুকীয়া স্থান আছে বুলি মই ভাবোঁ। কাৰণ আমাৰ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ বা বিষ্ণু ৰাভা বা জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ আমাৰ এখন ঠাই হয় মাতৃভূমি, গতিকে সেই সুন্দৰ কৃষ্টি সংস্কৃতি ডেফিনেটলি আমি আজিৰ জেনেৰেশ্যনলৈকে কঢ়িয়াই আনিছোঁ। আৰু মই ভাবোঁ যে ইনফেক্ট কিছু সময়ৰ পৰা আমাৰ অসমীয়া যিবোৰ অসমীয়া গীত বা অসমীয়া সাহিত্য চৰ্চাৰ আই থিংক মানদণ্ড বৃদ্ধি পাইছে, মই যিটো ভাবোঁ আমাৰ আজিকালি জেনেৰেশ্যনে যিখিনি কৰি আছে পুৰণিখিনিৰ পৰা আশীষ লৈ তেওঁলোকৰ পৰা শিকি নতুনখিনিয়ে ভাল কাম কৰি আছে বুলি মই ভাবোঁ। কাৰণ এতিয়া দেখিবলৈ পোৱা গৈছে যে জেনেৰেলি অসমীয়া সংগীত জগতৰ যিবোৰ আমাৰ সংগীত বা যিবোৰ আমাৰ লিৰিক্স আমি পাবলৈ সক্ষম হৈছোঁ, নিউ জেনেৰেশ্যনখিনিয়ে যথেষ্ট আকৃষ্ট, নিজৰ মাতৃভাষাৰ প্ৰতি আৰু মৰম আৰু আদৰ জনাইছে। নহ'লে আগতে এটা ট্ৰেণ্ড আছিল খুব ইংলিছ গান শুনে, খুব হিন্দী গান শুনে, খুব বলিউড শুনে, কিন্তু এতিয়া আমি সমানে আমাৰ অসমীয়া গীতসমূহ আমি সমানে শুনি গৈছোঁ। আৰু কিছুমান নতুন নতুন শব্দ ওলাইছে আমাৰ নতুন জেনেৰেশ্যনৰ, এতিয়া ক্ৰিচেনথিমাম শব্দটো মই যেতিয়া এটা সৰু এক্সাম্পল দিছোঁ, ক্ৰিচেনথিমাম এটা ফুল হয় ৰাইট, আগৰ দিনত যেতিয়া ডক্টৰ ভূপেন হাজৰিকাদেৱে যেতিয়া লিখিছিল তেওঁলোকৰ গানত বা জয়ন্ত হাজৰিকাহঁতে গাইছিলে বা নিৰ্মল প্ৰভাৱ বৰদলৈহঁতেও সেইখিনি শব্দ লিখিছিলে, ঠিক তেনেকৈ এতিয়া আজিকালি আমাৰ নিউ জেনেৰেশ্যনত এতিয়া হাস্তানা বুলি যে গানটো এতিয়া শব্দটো ওলাইছে, একদম আমাতকৈ সৰুবিলাকে সুধিব পাৰে যে কি শব্দটোনো কি, অসমীয়া নে কি, নে বস্তুটো কি ফুল হয় নে ফল হয়, এই যে জানাৰ এটা কিউৰিয়চিটি, চ' আই থিংক সেই কিউৰিয়চিটি লেভেলটো বাঢ়িছে। চ' এইটো এটা গুড, এইটো এটা ভাল দিশ মই ভাবোঁ আমাৰ নতুন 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 প্ৰজন্মৰ কাৰণে, এইটো ভাল দিশ যে আমি আমাৰ অসমীয়া সাহিত্যৰ ওপৰত আৰু অকণমান আমি
সজাগ হবলৈ সক্ষম হৈছো। মাজতে কি হৈছিলে, হিন্দী ইংলিছ অসমীয়া সব ভাষা অকণ সোমাই বস্তুটো মিশ্ৰিত হৈ গৈছিলে, মানে সব বস্তু আমি সোমাই দিছিলোঁ। কিন্তু এতিয়া নিজৰ নিজৰ নিজ নিজ ভাষাৰ ওপৰত আমি মানে অকণমান হ'লেও ৰিচাৰ্চ কৰিবলৈ আৰম্ভ কৰিছোঁ, সেইটো ভাল। কিন্তু ইয়াতে আৰু এটা কথা আছে যে 5-6 বছৰমান আগতে এটা এনেকুৱা এটা ট্ৰেণ্ড এটা চলিছিল আমাৰ অসমীয়া সংগীতৰ ওপৰতে মই কৈ আছো বেছিকৈ, যে একদম কিছুমান সস্তীয়া শব্দৰে খুব গান কিছুমান নচুৱাই নচুৱাই পপুলাৰ কৰিবলৈ চেষ্টা কৰিছিলে, যিটো সেই এটা ট্ৰেণ্ড থাকে, অলপ সময়ৰ কাৰণে আছিলে। কিন্তু সেইবোৰ আই থিংক ডেফিনেটলি চিৰস্থায়ী নহয়। আমাৰ আজিকালি জেনেৰেশ্যনৰ আজি যোনে যোনে চাই আছে বা যোনে যোনে শুনি আছে তেওঁলোকে ডেফিনেটলি জানে এই যোৱা 2-3 বছৰত আকৌ ট্ৰেণ্ড এটা চেঞ্জ হৈছে। তো আল্টিমেটলি মই ভাবোঁ যে কোৱালিটি সেইটো সদায় অব্যাহত থাকিব আৰু ট্ৰেণ্ড আহি থাকিব, ট্ৰেণ্ড গৈ থাকিব, কিন্তু চিৰস্থায়ী সেয়াই হ'ব যিবোৰ আই থিংক কোৱালিটি। হয় দাদা, আপুনি কম সময়ৰ ভিতৰত ভাল এটা ভাষণ প্ৰদান কৰিলে, ভাল লাগিল। আৰু বিশেষকৈ দাদা মই হয় দাদা আৰু বিশেষকৈ দাদা আপোনাৰ মই যেতিয়া ৰাইজিং ষ্টাৰ বা তেনেকৈ ইণ্ডিয়ান আইডলত গৈছিলে তেতিয়াতো আপুনি বয়স বোধহয় বহুত কম আছিলে ইণ্ডিয়ান আইডলত যাওঁতে, কিমান বয়স আছিলে আপোনাৰ? মই চোৱা ইণ্ডিয়ান আইডল হৈছে আজিৰ পৰা 14 বছৰ আগত। আই থিংক আজি যিসকল অডিয়েঞ্চে মোৰ লগত কানেক্ট কৰিছে তেওঁলোকে বহুতে চাগে জন্মও হোৱা নাই, বহুতে চাগে একদম কেঁচুৱা আছিল, কিছুমানে চাগে ক্লাছ 4-5ত পঢ়িছিলে। গতিকে ইমানো বহুত বছৰ নহয়, কাৰণ মই বহুত কম বয়সতে গৈছিলোঁ। 14 বছৰ আগত মই ক্লাছ 12ত আছিলোঁ, চ' তোমালোকে মোৰ বয়সটো ওলাই ল'ব পাৰিব। ত' 12 পাছ কৰি পেলাই তেতিয়া মানে হায়াৰ ছেকেণ্ডেৰী পাছ কৰি মই প্ৰথমবাৰৰ বাবে অসমক প্ৰতিনিধিত্ব কৰি ইণ্ডিয়ান আইডলত প্লেটফৰ্ম কৰিছিলোঁ আৰু তেনেকৈ সেই সংগীতৰ যাত্ৰা আৰম্ভ হৈছিলে। তাৰপিছত গ্ৰেজুৱেশ্যনৰ সময়ত 2012-13 চনত যেতিয়া মই বম্বে ইউনিভাৰ্চিটিৰ পৰা যেতিয়া মই কম্পিউটাৰ ইঞ্জিনিয়াৰিং কৰিলোঁ, গ্ৰেজুৱেশ্যন সেইখিনি সময়ত মই সাৰেগামাৰ পৰা ফাইনেলিষ্ট হৈছিলোঁ। আৰু 3 বছৰ আগতে মই ৰাইজিং ষ্টাৰ কালাৰ চিটি তাতে মই যোগ কৰিছিলোঁ। গতিকে 14 বছৰ জাৰ্ণিত 3টা খুব ভাল নাম থকা 3টা ৰিয়েলিটি শ্ব'ত জইন কৰি পেলাই মই অলপ হ'লেও মানে এক্সপিৰিয়েঞ্চ গোটাইছোঁ, অভিজ্ঞতা কিছুমান গোটাইছোঁ আৰু তেনেকৈ মোৰ সংগীতৰ যাত্ৰাটো অব্যাহত ৰাখিছোঁ। হয়, মোৰ দৃষ্টিত দাদা ব্যক্তিগতভাৱে মই এনেকুৱা ফিল কৰোঁ যে আমাৰ অসমত খুব কম সংখ্যক এনেকুৱা মানে শিল্পী দেখা যায় যিয়ে 3টাকৈ ৰিয়েলিটি শ্ব'ত গৈছে ৰাষ্ট্ৰীয় পৰ্যায়ত। বিশেষকৈ আপোনাৰ, আমি যেতিয়া ৰাইজিং ষ্টাৰ, আমি ঘৰত মা দেউতা বা আমি দেউতা নাছিলে যেনিবা, মা আমি বাইদেউ আমি 3জন থাকোঁ, মোৰ দেউতা নাই, সৰুতে ঢুকাইছে, আমি যেতিয়া চাই দেখিছিলোঁ তেতিয়া মানে ভাল লাগে যে এটলিষ্ট আমাৰ অসমৰ কোনোবা এজন গৈছে তাত। কাৰণ তাৰপিছত আহিলে নাহিদ আফ্ৰিণ আহিলে তেনেকৈ আছে, কিন্তু যেতিয়া আমি 3টা শ্ব'ত দেখিছিলোঁ আপোনাক তেতিয়া মানে নিজৰে এটা মানে গৌৰৱ ফিল হয় তেতিয়া, যে এটলিষ্ট কোনোবা এজন হয়, কোনোবা এজন খিলঞ্জীয়া তাত ব্যক্তি এজন আছে, অসমক প্ৰতিনিধিত্ব কৰি আছে, অসমৰ এটলিষ্ট অসমৰ এজন ল'ৰা তাত আছে। হয়, আৰু বিশেষকৈ দাদা মই আপোনাৰ, হয় আপোনাৰ এটা যে গীত আছিলে দিহিং দিচাং ডিমৰু, যিটো 1.0 মানে প্ৰথমটো যিটো আপোনাৰ বিৰাট ফেমাছ হৈছিলে, হয় সেইটো গীতটোতো আমাৰ বহুত ফেমাছ, মানে আমিও বিৰাট ভাল পাওঁ সেই গীতটোৰ পিছত। যিটো পাৰ্ট 2 ওলালে তাত নিকিতা গোস্বামী আছিলে, বিশেষকৈ মই কিন্তু ব্যক্তিগতভাৱে পাৰ্ট 1 বেছি ভাল পাওঁ আৰু, মানে বেছি অলপ এটা ৰোমাণ্টিক ফিল এটা বেছি আহি যায় তাত। আৰু সেই, হয় সেই গীতটোৰ সম্পৰ্কে আপুনি দুআষাৰ ক'লে ভাল পাম, মানে আমি ভাল পাওঁ যিহেতু। মই একচুৱেলি দিহিং দিচাং ডিমৰু সৃষ্টি হোৱাৰ আগত মোৰ জাৰ্ণিটো অকণমান দীঘলীয়া, কাৰণ মই যেতিয়া ধৰা 2007 চনত যেতিয়া মই প্ৰথম ইণ্ডিয়ান আইডল ফাইনেলিষ্ট হৈছিলোঁ তেতিয়া তাৰপিছত মইতো পঢ়া শুনাৰ কাৰণে বম্বেতে থাকি গ'লোঁ। কিন্তু মই তাৰে 6-7 বছৰ পিছতহে মানে অসম উভতি আহিলোঁ, তাৰমানে 2016 চনৰ কথা কৈ আছোঁ, মই 15-16 চনতে অসম উভতিছিলোঁ, পঢ়া শুনা কৰি কমপ্লিট কৰি তেতিয়া উভতিছিলোঁ। আৰু তেতিয়া মই ভাবিছিলোঁ যে ৰিয়েলিটি শ্ব'ত অসমৰ ৰাইজে মোক অভূতপূৰ্ব মৰম আদৰ সকলো দিছে, কিন্তু এজন সংগীতজ্ঞৰ বা এজন ছিংগাৰৰ এজন কম্পজাৰৰ তেতিয়া আচল জন্ম হয় যেতিয়া তেওঁ নিজৰ গীত সমূহ সৃষ্টি কৰি আনৰ আগত শুনাবলৈ, ৰাইজৰ আগত শুনাবলৈ সক্ষম হয়। গতিকে মই যদিও আধুনিক গীত বা ক্লাছিকেল অৰিয়েণ্টেড গীত কিছুমান মই কৰি আহিছিলোঁ, কিন্তু তেতিয়া মই উপলব্ধি কৰিছিলোঁ যে আমাৰ অসমৰ ৰাইজৰ মনত বা আমি অসমীয়া হিচাপে সকলোৰে মনত সংগীতৰ এটা বিশেষ স্থান পাবলৈ আই থিংক আমাৰ ফ'ক মিউজিক লাগিব। গতিকে মই বিহুসুৰীয়া গীত, মোৰ জীৱনৰ প্ৰথমটো গীত 2016-17 চনত দিহিং দিচাং ডিমৰু, সেই গীতটি ৰচনা কৰিছিলোঁ মোৰ কেইজনমান ভাতৃৰ লগত, আৰু তেনেকৈ সেই গীতটি আৰম্ভ হ'ল। আৰু তাৰপিছতে মানে বহুখিনি ৰাইজে
সকলে ভাল পালে, তেনেকে দেখো মোৰ অসমীয়া গানবোৰ ডিহিংকিচাং পাৰ্ট টু হওক বা তুমি চোৱা যেতিয়া হওক, দুগাল্টে ৰং খানি হওক, তো সেইবিলাক গীত তেনেকে আৰম্ভ। আৰু শেহতীয়াভাৱে আমি এটা গীত যোৱা নিশা মই বেছিকৈ চালোঁ যে এআই মৰম নেকি, যিটো মই গীতটো এটা বেলেগ মানে সেই পালোঁ, মানে গানটোৰ বেকগ্ৰাউণ্ড মিউজিকটোৱে হওক বা আপোনাৰ যিটো অভিনেত্ৰী বা কষ্টিউম ডিজাইন বা বিশেষকৈ আমি বিশেষকৈ আমিও মানে আমি তেজপুৰ ইউনিভাৰ্চিটিত এটা চিবি চিটি ছাবজেক্ট আছে, আমি ফিল্ম ষ্টাডিজৰ ওপৰত লিখোঁ বিশেষকৈ ফিল্ম ৰিভিউ কৰোঁ, তো সেই সেইকাৰণে আমি যিবিলাক সংগীত বা তেনেকৈ ফিল্মবিলাক চাওঁ তেতিয়া আমাৰ টিচাৰজনে কোৱা মতে আমি অলপ বেলেগ ধৰণে বৰ্তমান চোৱাটো, আমাৰ চোৱা দৃষ্টিভংগী অলপ বেলেগ চেঞ্জ হৈছে বৰ্তমান, আমাৰ যিহেতু আমি ফিল্ম ৰিভিউ কৰি আছোঁ বৰ্তমান, হয় তেনে ক্ষেত্ৰত আমি বৰ্তমান ভাল ভালদৰে চাওঁ কোনো এটা সংগীত বা কোনো এটা ফিল্ম এখন চালে, যে তাৰ কষ্টিউম ডিজাইনৰ পৰা হওক বা কালাৰ কালাৰ মেচিং মেচিং বা কেনেকৈ কি হৈছে। গতিকে সেই যিটো গীতটো আপোনাৰ আছিলে যে এআই মৰম নেকি, সেই গীতটো সম্পৰ্কে ৰুৱাষাৰ ক'লে অলপ ভাল পাম। মই এতিয়া ধৰা মানে কয় নহয় যে কৰ্ম কৰি থাকিলে বহুখিনি কথা শিকা যায়। এতিয়া মই প্ৰিডমিনেণ্টলি সৰুৰ পৰা যিহেতু গান শিকিছোঁ, গানৰখিনিহে মই অলপ চলপ জানিবলৈ সক্ষম হৈছোঁ, কিন্তু তাৰ লগে লগে ধৰা আজিকালি অকল মানুহে গান নুশুনে, গান মানুহে চায়। কিহৰ কাৰণে ক'লোঁ, কাৰণ ছিংগাৰজনে নিজে অভিনয় কৰিব লাগিব, ৰাইট? কাৰণ মানে এজ আ পেকেজ তেওঁলোকে চায়। আগৰ দিনত ছিংগাৰে অভিনয় কৰিবলৈ দৰকাৰ নাছিলে, কিন্তু আজিকালি দিনত মানে যেন সেই ভিডিঅ'টো নিজে ওলাব লাগিব বা সেইখিনি সেই চেগতে মই যিহেতু 14 বছৰ ইণ্ডাষ্ট্ৰিত কাম কৰিছোঁ, লাহে লাহে মই অলপ ডাইৰেকশ্যনৰ দিশটো যদিও মই ইমান নাজানো তথাপি মই চেষ্টা কৰিছোঁ। তো এআই মৰম নিকিত মই মোৰ ডাইৰেক্টৰিয়েল ডেবিউ কৰিছোঁ, মই নিজে ডাইৰেকশ্যন কৰিছোঁ ভিডিঅ'টো, আৰু গোটেই কাহিনী চিত্ৰনাট্য যিখিনি আছে সেইখিনি যিমান পাৰোঁ গানটোৰ লগত সামঞ্জস্য ৰাখি অলপ মানে এটা ট্ৰিট কৰিবলৈ চেষ্টা কৰিছোঁ। গতিকে সেই তেনেকৈ মোৰ গীতটি হৈছিল। আৰু গীতটি ডক্টৰ কৃপেশ ৰঞ্জন শৰ্মা, অসমৰ এগৰাকী খুব ডাঙৰ পালমনোলজিষ্ট, জ্যেষ্ঠ ডক্টৰ, তেখেতে খুব এগৰাকী আগ্ৰহী সংগীতজ্ঞ, তেখেতে লিখিও ভাল পায়, গান শিকিও ভাল পায়। তেখেতে মোৰ লগত এই গীতটি কলাবৰেশ্যন কৰিছিলে আৰু খুব সুন্দৰভাৱে তেওঁ গীতটি লিখিছিলে আৰু মই সুৰ কৰিছিলোঁ, তাৰপিছত এনেকে ডাইৰেকশ্যন কৰি পেলাই অলপ চলপ এক্টিঙো কৰিছোঁ আৰু তেনেকে চেষ্টা কৰিছে। হয় হয়, ভাল লাগিছে আমাৰ গীতটোত আপোনাৰ ষ্টাইলটো, বিশেষকৈ মই যেতিয়া আপোনাক দেখা পাওঁ তেতিয়া মোৰ ব্যক্তিগতভাৱে এনেকুৱা লাগে এজন বলিউডৰ ছিংগাৰ আছে যে বেনি দায়াল, তেনেকুৱা লাগে মোৰ আপোনাক দেখিলে, তেওঁৰো টুপি পিন্ধা ষ্টাইলটো, মই আপোনাক দেখিলে তেওঁক দেখা যেন পাওঁ। মোৰ টুপি পিন্ধা ষ্টাইলটো একচুৱেলি মই এইটো শলাগ ল'ব লাগিব সাৰেগামা পা, বিকজ ইণ্ডিয়ান আইডললৈকে মই যথেষ্ট সৰু আছিলোঁ, ক্লাছ 12 পঢ়ি থকা ল'ৰা, কিন্তু যেতিয়া গ্ৰেজুৱেশ্যন কৰিলোঁ বহুতখিনি বম্বেত থাকি পেলাই বহুতখিনি কথা অভিজ্ঞতা অকণ শিকিলোঁ, আৰু যেতিয়া সাৰেগামা পাত যেতিয়া মই এজ এ কণ্টেষ্টেণ্ট যেতিয়া গ'লোঁ তেতিয়া তাৰে গোটেই টীম মেম্বাৰে মোক ইমান মৰম কৰিছিলে আৰু মোক এটা মানে প্লাছ এটা মানে মোক প্ৰশংসা কৰিছিল যে পদ্মনাভ বৰদলৈ এনেকুৱা এজন কণ্টেষ্টেণ্ট যোনে যি ধৰণৰ কাপোৰ দিলে খুব ধুনীয়াকে কেৰি কৰে, আৰু মোক তেতিয়া তেওঁলোকে যেতিয়া ষ্টাইলিষ্টবিলাকে মোক যেতিয়া কিবা নহয় কিবা মোৰ ওপৰত এক্সপেৰিমেণ্ট কৰি আছিলে, মই ষ্টাইল টাইল কৰিবলৈ একো নাজানিছিলোঁ, তেওঁলোকে ক'লে যে তোমাক হেডটোৰে ভাল দেখিবা, দিছ ইজ ইয়ৰ লুক, তাৰপিছত মই গম পালোঁ ইয়াৰ প্ৰত্যেকজন আৰ্টিষ্টৰ এটা নিজৰ সুকীয়া ষ্টাইল থাকে, গতিকে এতিয়া মই হেড নাথাকাকেও মই কাম কৰোঁ প্ৰব্লেম নাই, কিন্তু মই ভাবোঁ যে যেতিয়া মই কৰ্ম কৰি আছো তেতিয়া মোক মানুহে হেডটোৰে চিনি পাওক, কিন্তু মই যেতিয়া মানে গানৰ কৰ্ম কৰা নাই মানে ষ্টেজখনৰ পৰা নামি অহাৰ পিছত মই এটা এজন একদম পাৰ্চনেল প্ৰাইভেট মানুহ, বাট অন ষ্টেজ থাকোঁতে মই যাতে এইটো মোৰ পৰিচয় থাকে, আই থিংক সেনেকে মই ভাবোঁ তেনেকে কেনেকৈ কৰিব। হয়, আমি দেখিছিলোঁ ইণ্ডিয়ান আইডল থাকোঁতে আপোনাৰ জাভেদ আখতাৰ, তেওঁ আপোনাৰ প্ৰশংসা কৰিছিলে, তাৰপিছত কি আছে আৰু সেই আছিলে কি আছিলে তেওঁৰ নামটো, উদিত নাৰায়ণ, উদিত নাৰায়ণ, ইয়েছ, উদিত নাৰায়ণ, অনু মালিক, আৰু অনু মালিক, হয় মই দেখিছিলোঁ। এতিয়া আৰু এতিয়া মই আমাৰ অংশগ্ৰহণকাৰীসকলক অনুৰোধ জনাওঁ দাদাৰ লগত পোনপটীয়াভাৱে কথা পাতিব পাৰে, আপোনালোকৰ নামটো আৰু পৰিচয় দি যিকোনো ধৰণৰ কুৱেশ্যন কৰিব পাৰে। হয় নমস্কাৰ দাদা। নমস্কাৰ, মোৰ নাম কবিতা নাথ, মোৰ নাম কবিতা নাথ, মই গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা হিন্দী ডিপাৰ্টমেণ্টত এম এ কৰিছো। মোৰ আপোনাৰ মানে মকন মাজে মাজে নেটৱৰ্কটো কাটা গৈছে, মানে চাগে কবিতাই গাবলৈ দিছে ন গানটো, ঠিক আছে মই অকণমান তোমাৰ কাৰণে গুণগুণাই দিছো দেই।
বুকুরে কথাবোৰ জানো জানা তুমি, জানো মোক বুজা তুমি। হিয়াৰে কথাবোৰ তোমাক ক'ব খুজি, তোমাক শুন ক'ব নোৱাৰি। ঐ জান তোমাক শুন ক'ব নোৱাৰি। দিহিং দিচাং দি মোৰো কেনেকৈ যে পাহৰো, তোমাকে এৰি শুন মই থাকিব নোৱাৰো। দিহিং দিচাং দি মোৰো কেনেকৈ যে পাহৰো, তোমাকে এৰি শুন মই থাকিব নোৱাৰো। থেংক ইউ। ৰাইজিং ষ্টাৰতে হওক, আপোনাক যেতিয়া দেখিছিলোঁ তেতিয়া আমি গৌৰৱ অনুভৱ কৰিছিলোঁ যে আমাৰ অসমৰ ল'ৰা হয় এইজন। আৰু আৰু মই প্ৰত্যেকটো আপোনাৰ এপিছ'ডে চাইছিলোঁ, আৰু মই এনেও গানৰ ৰিয়েলিটি শ্ব' চাই মই খুবেই ভাল পাওঁ। আপোনাৰ আহি থকা প্ৰত্যেকটো প্ৰজেক্টৰ বাবে মই আপোনাক শুভকামনা জনাব বিচাৰিছোঁ, মোৰ বিশেষ কষ্ট নাই। আৰু আপুনি ভাল পোৱা যিকোনো এটি গীত অকণমান দুষাৰি হ'লেও গুণগুণাই নিবলৈ অনুৰোধ জনালোঁ। ঠিক আছে, মই ভাল পোৱা এটি মোৰ গীত আছিলে তুমি চোৱা যেতিয়া, এইটো আচলতে মোৰ এজ এ পাৰ্চনেল ফেভৰেট, সেই গীতটি অকণমান গুণগুণাইছোঁ। থেংক ইউ দাদা। তুমি চোৱা যেতিয়া বৰষা নামে, বতাহ বলে ফুল ফুলে। তুমি চোৱা যেতিয়া বৰষা নামে, বতাহ বলে ফুল ফুলে। পদূলি চাকিতে চলে, পদূলি চাকিতে চলে। তুমি কোৱা যেতিয়া মেঘৰ মাদল বাজে, ৰুণঝুম পৰিয়ে নাচে। হিয়া ওলাহে নধৰে, তুমি গোৱা যেতিয়া নিজৰাব, খুৰে খুৰে বাধানে মানে। দুয়োকুল উপচি পৰে, দুয়োকুল উপচি পৰে। তুমি চোৱা যেতিয়া বৰষা নামে, বতাহ বলে ফুল ফুলে। পদূলিত খুবেই ভাল লাগিল দাদা, অশেষ ধন্যবাদ আপোনাক। নমস্কাৰ, মই উপাসনা বনিয়া, তেজপুৰ বিশ্ববিদ্যালয়ৰ হিন্দী বিভাগৰ ছাত্ৰী। দাদা হয়, আপুনি যিহেতু তিনিটাকৈ ৰাষ্ট্ৰীয় পৰ্যায়ৰ ৰিয়েলিটি শ্ব'ত অংশগ্ৰহণ কৰিছে, গতিকে সেই অভিজ্ঞতা অকণমান আমাক জনাব নেকি, কেনেকৈ তাৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব লাগে, বা তাৰ পৰা আপুনি কিমান কেনেকৈ আগবাঢ়িলে? মই সকলোকে এইটোৱে কওঁ, একচুৱেলি যিহেতু মই এজন মধ্যবিত্ত পৰিয়ালৰ মই সন্তান হয়, মোৰ মাতৃ এগৰাকী শিক্ষয়িত্ৰী আৰু মোৰ দেউতা ফৰেষ্ট অফিচাৰ আছিলে, আৰু দেউতা মানে এতিয়া নাই এই পৃথিৱীত। কিন্তু মই কওঁ যে যদি মই সৰুৰ পৰা কষ্ট কৰি ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত ৰিয়েলিটি শ্ব'ত কোনো গড ফাদাৰ গড ব্ৰাদাৰ বা কোনো চিনাকি নোহোৱাকৈ গুৱাহাটীৰ পৰা অকলে অকলে গৈ, তেতিয়া বহুত দূৰ, আমি বহুত ঘণ্টা আমি দিল্লীত বা বম্বেত গৈ পেলাই কেলকাতাত গৈ পেলাই আমি 24-25 ঘণ্টা 30 ঘণ্টা লাইনত থিয় হৈ থিয় অডিশ্যনছ দিব লাগে। আজিকালি একেবাৰে সহজ, চব অনলাইনৰ যুগ। যদি ইফ ইউ আৰ টেলেণ্টেড,
যদি ইফ ইউ হ্যাভ লট অফ কনফিডেন্স, যদি ইমানখিনি প্রিপেয়ার করেছা নিজৰ ঘৰত বহি আৰামসে এসি বা ফেনৰ তলত বহি ধুনীয়াকে গীত গাই অডিশন দিব পাৰা, কিন্তু আমাৰ আমাৰ সময়ছোৱাত বহুতখিনি কষ্ট কৰিব লগা আছে, কাৰণ তেতিয়া ৰিয়েলিটি শ্ব'ৰ যিটো মানে এটা ধাৰা এটা আৰম্ভ হৈছিলে। গতিকে সেই তিনিটা ৰিয়েলিটি শ্ব'ৰ অভিজ্ঞতা যথেষ্ট ভাল। আজি 14 বছৰ তিনিটাকে ডাঙৰ ডাঙৰ ৰিয়েলিটি শ্ব' মই কৰিবলৈ পাই যথেষ্ট ভাগ্যৱান বুলি ভাবোঁ, কাৰণ মই চাগে একমাত্ৰ নৰ্থ ইষ্টৰ বা অসমৰ এজন গায়ক যোনে তিনিটাকে ৰিয়েলিটি শ্ব'ত সমানে মানে ছিলেক্ট হ'বলৈ সুযোগ পাইছে। জেনেৰেলি নহয়, কাৰণ ছনি টিভিৰ লগত জি টিভিৰ কাজিয়া থাকে, জি টিভিৰ লগত কালাৰ্ছ টিভিৰ কাজিয়া থাকে, ত' নিজৰ নিজৰ চব চেনেলত বিজনেছ ৱাইজ নিজৰ নিজৰ মনোমালিন্য থাকে কিছুমান বিজনেছ পলিচি, বাট একমাত্ৰ টেলেণ্টৰ বা মোৰ কষ্টৰ জৰিয়তে মোক তিনিটা ৰিয়েলিটি শ্ব' তিনিটা চেনেলে সমানখিনি চিনাকি দিছিলে ৰাইজৰ আগত। গতিকে মই ভাবোঁ যে যোন টেলেণ্টেড হয়, ধনী দুখীয়া গুৱাহাটীত থাকে বা গাঁৱত থাকে, মেটাৰ নকৰে, যদি টেলেণ্টেড হয়, যদি কষ্ট কৰিছে, সকলোৱে স্পেচিফিকেলি মই ভাবোঁ যে আমাৰ অসমৰ আমাৰ নৰ্থ ইষ্টৰ যিসকল গায়ক গায়িকা বা যিসকল টেলেণ্টেড আৰ্টিষ্ট আছে, তেওঁলোক সঁচাকৈ টেলেণ্টেড, নেশ্যনেল কি ইণ্টাৰনেশ্যনেল লেভেলত নিজকে নিজৰ দক্ষতা দেখাবলৈ সক্ষম হ'ব বুলি মোৰ আশা আছে। জাষ্ট কনফিডেণ্ট হৈ থাকিব লাগে, আৰু বহুত ভুল ধাৰণা থাকে যে আমি অসমীয়া হিচাপে বাহিৰৰ মানুহে আমাক ডমিনেট কৰিব নেকি বা সেৱ প্ৰতিপন্ন কৰিব নেকি, তেওঁলোকে চেষ্টা কৰি যাওক, কিন্তু আমি যদি নিজৰ, কাৰণ ৰেচিজিম এটা আমি যথেষ্ট নৰ্থ ইষ্টৰ মানুহে ফেচ কৰি আহিছোঁ, কিন্তু যদি নিজৰখিনি আমি ঠিক থাকোঁ নহয়, আমাক কোনোৱে পিছ পৰাব মানে কোনে পিছ পেলাব নোৱাৰে, সেইটো মোৰ মানে এটা মানে ধাৰণা। হয়, ধন্যবাদ। থ্যাংক ইউ। হয়, আমাৰ হয় হয় কৰক। নমস্কাৰ, মোৰ নাম সুন্দৰখিনা দুৱৰী, মই তেজপুৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰী হয়, মোৰ ঘৰ ঢকুৱাখানা হয়। আপুনি যিহেতু বহুত কেইটা অসমীয়া গীত গালে, আপোনাৰ মুখৰ পৰা মই এটা হিন্দী গীত শুনিব বিচাৰোঁ, যিকোনো এটা হিন্দী গীত আপুনি যদি গায় বহুত ভাল লাগে। ঠিক আছে, ঠিক আছে। মোৰ জীৱনৰ মোৰ প্ৰথমটো হিন্দী গীত যিটো মই ৰচনা কৰিছিলোঁ 2016-17 বছৰত, সেইটো গীতকে মই অকণমান শুনি আহিছোঁ। ঠিক আছে। तेरी जो बातें हैं वो मुलाकातें हैं, दिल में जो तेरी यादें हैं, आंखों से छू लूं मैं, लफ्जों को पी लूं मैं, तेरी हर गमों को सह लूं मैं, जिंदगी दुआओं से मिली, ख्वाब को पंख नई चढ़ी, तेरी जो बातें हैं वो मुलाकातें हैं, दिल में जो तेरी यादें हैं। थैंक यू सो मच। थैंक यू। আচ্ছা, মই চন্দনক বা যিমানসকল এতিয়া পাৰ্টিচিপেণ্ট আমাৰ ইয়াতে আছে আজি এই সুন্দৰ অনুষ্ঠানত, যদি কিছুমানে মানে ভিডিঅ' কৰিব বিচাৰে কৰিব পাৰে, কাৰণ আমি জেনেৰেলি সদায় আৰ্টিষ্টে আমি অডিয়েঞ্চক আমি তেনেকৈ ফেচবুক লাইভত তেনেকৈ দেখা নাপাওঁ, কাৰণ আজি এইটোৱে সুযোগ যে মই আমাৰ শ্ৰোতাসকলক দৰ্শকক ডাইৰেক্ট প্ৰত্যক্ষ কৰিব পাৰিম, চ' কোনোবাই লাজ কৰিব নালাগে।